প্রভুৰ মুখৰে মোৰ নামটো উচ্চাৰণ নকৰিবি। কিয় তেনেকৈ কৈছে মানৱদা? ঐ, তই লাজ পোৱা নাই মোক দাদা বুলি মাতিবলৈ? আৰে কিয় লাজ পাম, আপোনাকতো মই সুদীপ্তৰ নিচিনাকৈ ভাবোঁ। সেইকাৰণে মোক এৰেষ্ট কৰিবলৈ ইন্সপেক্টৰক প্ৰেছৰাইজ কৰিছ হা? আপুনি মোক হত্যা কৰিম বুলি ভাব কি দিছে? মোৰ ছেফটিৰ কাৰণে মইতো এইখিনি কৰিবই লাগিব। তই কি ভাবিছ, মোৰ মেছেজকেইটা পুলিচক দেখুৱাই মোক এৰেষ্ট কৰাব পাৰিবি? আপোনাক এৰেষ্ট কৰে নকৰে সেইটো পুলিচৰ কথা, মই মোৰ ডিউটি পালন কৰিছো। আৰু আপুনি মোক হত্যা কৰিম বুলি দিয়া মেছেজটো জানো মিছা? সঁচা কৈছো মই, তেতিয়া মেছেজহে দিছো, এতিয়া মুখেৰে কৈছো। ইয়াৰ পাছত চা মই তোক কি কৰো। মানৱদা প্লিজ, মোক নামাৰিব, মোক জীয়াই থাকিবলৈ দিয়ক, এতিয়াও মোৰ বহুত সপোন বাকী আছে। চুপ, মই তোক লাষ্ট ৱার্নিং দিছো, ইয়াৰ পাছত। প্লিজ মানৱদা, মোক আৰু ভয় নোখোৱাব, প্লিজ মানৱদা। আৰু এটা প্ৰমাণ হৈ গ'ল। তই কি ভাবিছ, মোৰ মেছেজকেইটা পুলিচক দেখুৱাই মোক এৰেষ্ট কৰাব পাৰিবি? সঁচা কৈছো মই, তেতিয়া মেছেজহে দিছো, এতিয়া মুখেৰে কৈছো। আৰু আপোনাক কি প্ৰমাণ দিম কওক? কি হ'ল, মনে মনে কিয় আছে? মোৰ মোবাইলত থকা মেছেজকেইটাই মানুহক এৰেষ্ট কৰিবৰ কাৰণে যথেষ্ট আছিল, কিন্তু আপুনি এৰেষ্ট নকৰিলে। হোৱাই চাওক ৰাহুল, আমাৰ কামৰ কিছুমান প্ৰচিডিউৰ আছে। মোক আইন শিকাব নালাগে, প্ৰমাণ থকাৰ পাছতো এজন ক্ৰিমিনেলক এৰেষ্ট কৰিব পৰা নাই। কাইলৈ যদি মোৰ কিবা বিপদ হয় তেতিয়া কোনে ৰিস্ক ল'ব? আপুনি অলপ বেছিকৈ ভয় খাইছে। আপোনাক যদি কোনোবাই হত্যা কৰাৰ ভাবুকি দিয়ে আপুনি ভয় নাখাব? ডণ্ট ৱৰি, মই কিবা এটা কৰিম। কি কৰিব আপুনি? আপোনাক মই আজিৰ দিনটো সময় দিছোঁ, ৰাতিৰ ভিতৰত যদি মানুহক এৰেষ্ট নকৰে চাই থাকক মই কি কৰোঁ। কি কৰিব আপুনি? চাৰিওফালে হাল্লা লগাই দিম, জুই লগাই দিম। মনত ৰাখিব, মাত্ৰ এটা ৰাতি আছে আপোনাৰ হাতত। আজি আপোনালোকক এইকাৰণে মাতি অনা হৈছে যে আপোনালোকৰ জৰিয়তে আজি এটা ডিপাৰ্টমেণ্টৰ মুখা খুলিম। মানৱ, মানৱ কি পঢ়ি আছা? এইবোৰ আগৰ প্ৰজেক্টৰ কাম কৰি আছো। বাদ দিয়া সেইবোৰ, টিভি চোৱা। টিভি? ৰাহুলে প্ৰেছ মিট দিছে। কিন্তু কিয়? এভিডেন্স থকাৰ পাছতো তোমাক ইন্সপেক্টৰ দত্তই এৰেষ্ট নকৰাৰ কাৰণে কি প্ৰেছ মিট দিছে? হোৱাট লগোৱা? সম্পূৰ্ণ এভিডেন্স থকাৰ পাছতো, বহুতবাৰ ৰিকুৱেষ্ট কৰাৰ পাছতো এজন ক্ৰিমিনেলক এৰেষ্ট কৰিবলৈ আমাৰ পুলিচ বিভাগ কিয় অসমৰ্থক? কিয় এজন ক্ৰিমিনেলক এৰেষ্ট কৰিব নোৱাৰে? যদি কেনেবাকে আপুনি একচন লোৱা গম পাওঁ তেনেহলে মই আপোনাৰ ওপৰত একচন লম, মনত ৰাখিব। আজি মোৰ লাইফৰ ৰিস্ক হৈ গৈছে, কোনে ল'ব মোৰ জীৱনৰ দায়িত্ব? মোক হত্যা কৰিম বুলি ভাবুকি দিছে, পুলিচে জনাৰ পাছতো একো ব্যৱস্থা ল'ব পৰা নাই। ক্ৰিমিনেলে সাহস পাইছে, কাইলৈ পুলিচৰ সন্মুখতে মোক হত্যা কৰিব, পুলিচে হাত হাবতি বহি থাকিব? পুলিচৰ এনে গাফিলতি কিয়? ইয়াৰ উত্তৰ কোনে দিব? দৰ্শকসকল, এয়া আপোনালোকে দেখা পাইছে, প্ৰেছ মিটখন দিয়াৰ পিছত পুলিচে এতিয়া মিষ্টাৰ মানৱক এৰেষ্ট কৰি নিব ওলাইছে। আমি এই বিষয়ে অচিৰ লগত কথা পাতিম। চাওক, পুলিচে কেতিয়াও কৰ্তব্যত গাফিলতি নকৰে। তেনেহলে মিষ্টাৰ মানৱক এৰেষ্ট কৰাত ইমান দেৰি কিয়? সকলো কামৰে কিছুমান নিৰ্দিষ্ট প্ৰচিডিউৰ থাকে, সময় থাকে, আমি সেইবিলাক অভাৰটেক কৰিব নোৱাৰো। যদি আজি প্ৰেছ মিটখন নিদিলে হয় আপুনি জানো মিষ্টাৰ মানৱক গ্ৰেপ্তাৰ কৰিলেহেঁতেন। কৰিলোহেঁতেন। ৱেল ডান ইন্সপেক্টৰ,
আপোনাৰ নিচিনা অফিচাৰ থাকিলে ছচাইটিত কোনো ধৰণৰ ক্ৰাইমেই নাথাকে। মইতো সেইটোৱে চেষ্টা কৰি আছো। আজিৰ পৰা আৰু চেষ্টা কৰিম যাতে কোনো ক্ৰিমিনেলেই সমাজত মুকলিকৈ ঘূৰা ফুৰা কৰিব নোৱাৰে। সবকে লকআপত ভৰাই থ'ম। গোপনে ৰাখিলা কত কাহিনী মৰমৰ অনুৰাধা, কৰি যা খাচিলা তাৰে স্মৃতি মৰমৰ অনুৰাধা, সপোনে পালে জানো শিথিকনা, জীৱনে দিলে জানো ভাল পোৱা তোমাৰ এই কথা গানৰে।